দুটা গুড়ত কবিৰাজৰ মৃত্যু, সন্মুখৰ পৰা বুকত এটা গুড়, আনটো পাছফালৰ পৰা কঁকালত, দুটা গুড়তে ঢলি পৰিল কবিৰাজ। কবিৰাজৰ মৃত্যুৰ খবৰ শুনা মাত্ৰকে মূৰত সৰগ ভাগি পৰিল পৰিয়ালটোৰ। জুৰিয়াৰ তিনিচুকীয়া গাঁৱত মৰেল পুলিচিঙৰ বলি হ'ল তাৰাবাৰী গাঁৱৰ মাইনুল হক। তিনিচুকীয়াৰ আব্দুল গণিৰ ঘৰত কবিৰাজী কৰিবলৈ যাওঁতে গাঁৱৰে একাংশৰ আক্ৰমণত ঢলি পৰিল মাইনুল। জুৰিয়া চিকিৎসালয়ত মাইনুলক মৃত ঘোষণা কৰাৰ পাছতে দিক বিদিক হেৰুৱাই পেলালে পত্নী আৰু পুত্ৰ কন্যাই। কিন্তু কোনে গুৰিয়াই গুৰিয়াই হত্যা কৰিলে কবিৰাজ মাইনুল হক? কিয় হত্যা কৰিলে? এনে প্ৰতিটো প্ৰশ্নৰ উত্তৰ বিচাৰি মাইনুল হকক হত্যা কৰা দুৰ্বৃত্তৰ সন্ধানত জুৰিয়া আৰক্ষীয়ে আৰম্ভ কৰিছে অভিযান। ৰূপহী হাতৰ পৰা মুজাম্মিল হকৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট। জি জি।